তো মই রান্ধা বাড়া করে আছো। দুপুরে সময় বাচ্চা কেটা স্কুলত গৈছে, এটা আহিলে আর এটা আহি পোৱা নাই, দেড়টামান বাজাত আহি পাব। আজিকালি স্কুলটো তো টাইম চেঞ্জ করে দিছে জানে সবে, আহিকে টিভিত লাগি গল কার্টুনত, আর রান্ধা বাড়া করে আছো। হাজবেন্ডও অফিসত যায় না, আজি আসিলে ছোৱালীটো যাই লৈ আহিলে। গরম দিছে সেইভাবে সিম্পল খানা বনাইছো, ঔটেঙা দালি বনাইছো, পকৰি ভাজি লৈছো, বেগনা ফ্রাই করে লৈছো, এই আর সিম্পল খানা, সিম্পল লাইফ সিম্পল খানা। আম্মু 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 কিয় শুনাচোন, এফালে চোৱাচোন, তুমি স্কুলৰ পৰা আহিলা, গা পা ধুই লোৱা, গা ধুই ভাত চাত খাই তাৰপিছত চাবা টিভি, হা টিভিটো বন্ধ কৰি গা ধুই লোৱা, যোৱা স্কুলৰ পৰা আহিলে লগে লগে ধুব লাগে, স্কুলত ধুই যাব লাগে, আকৌ আহি ধুব লাগে গৰমত। লগত 15 আগষ্ট আহি গ'ল, 20 তারিখে ছোৱালীজনীৰ বাৰ্থডেও আছে, কি কৰোঁ নকৰোঁ এইবাৰ চাওঁ কি হয়, একো ডিচাইড হোৱা নাই। আৰু বাহিৰত কি ধুনীয়া হাৱা দি আছে, বহুত কেইটামান কাপোৰত গুচো। কি খবৰ? কিয় নাকাটে? দাড়ি নাকাটে, জংলী হৈ যাম, জংলী মানুহ পাঞ্জাৱী বুলি ক'ব, কথা পাততে পাততে হৈ গ'ল, আকৌ পকৰিটো নমাই দিওঁ। নতুন নতুন আহিছোঁ মই ইউটিউবত, আপোনালোকে ভালকে ভাল ভাল কমেণ্ট নকৰে, কিবা কিবি কমেণ্ট কৰে, মনটো বেয়া হৈ যায় ন চালে। ভাল ভাল কমেণ্ট কৰিব আৰু আগুৱাই লৈ যাই থাকিব, যে ভাল লাগিব। কিবা ভুল হ'লে ক'ব লাগে, এইটো বাইদেউ এইটো কৰক বা এনেকুৱা কৰক, ভাল লাগিব, এইটো বস্তুটো নকৰিব, মানা কৰি দিব, ভালকৈ লিখিব, তেনেহ'লে ভাল লাগে। কি কৰোঁ নকৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ, সেইকাৰণে কৰোঁ ভিডিঅ'। আপোনালোকৰ তেনেকুৱা কমেণ্টবিলাক কৰি থাকিব, বেয়া কমেণ্ট নকৰিব, ভাল নালাগে, মনটো বেয়া হৈ যায়। আপোনালোকে উৎসাহ দিব লাগে ন, যে বাইদেউ আগবাঢ়ি যাওক, আমি আছোঁ, আমি চাপোৰ্ট কৰিম, তেনেকুৱা কওক, মনটোও ভাল লাগিব, কৰি থাকিব মন যাব, যি কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম, কেনেকুৱা চলোঁ, কেনেকুৱা খাওঁ, কেনেকুৱা উঠোঁ, চব আপোনালোকৰ লগত আপোনালোকক দেখাম বুলি ভাবিছোঁ। আপোনালোকেও মোৰ লগত থাকিব, চাপোৰ্ট কৰিব, নতুন মানুহ শিকাই যাই থাকিব লাগে ন, কিবা হ'লে ডাইৰেক্টলি ক'ব বাইদেউ এনেকুৱা নকৰিব, সেনেকুৱাকৈ কৰক, থেংক ইউ। আজি ভিডিঅ' বনোৱাৰ একো উদ্দেশ্য নাই, কিন্তু সেই কমেণ্টবিলাক মানে দুখ লাগে ন, বেয়া কমেণ্ট বুলিলে, সেইটো কাৰণে মই আজি ভিডিঅ'টো বনাইছিলোঁ। জনাবচোন কিবা ভাল লাগিলেও বেয়া লাগিলেও, থেংক ইউ। আৰু মোৰ পেজটো ফ'ল' কৰি ল'ব, আৰু যিসকলে ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ, থেংক ইউ, থেংক ইউ ছ' মাছ।